নমস্কাৰ, গুড আফটাৰনুন। আজি আমি নতুনকৈ এটা অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ আৰু এই অনুষ্ঠানত আজি আমি অতিথি হিচাপে মাতি আনিছোঁ আমাৰ লগত জড়িত নিৰি নাইনত এতিয়া বহুল প্ৰচাৰিত, বহুল সমাদৃত, সকলোৱে ভাল পোৱা এখন ৱেব ছিৰিজ ৰোল প্লে। ৰোল প্লেৰ এগৰাকী স্ক্ৰিপ্ট ৰাইটাৰ, মেইন কাষ্ট ধনজিৎ কাকতিক আমি নিমন্ত্ৰণ কৰি আনিছোঁ আমাৰ এই অনুষ্ঠানলৈ। ধনজিৎ, আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। আজি এখন ৱেব ছিৰিজৰ সম্পৰ্কে, ৱেব ছিৰিজখন হ'ল ৰোল প্লে। ৰোল প্লেৰ যিখিনিৰ লগত যিখিনি মানুহ জড়িত হৈ আছিল সেই মানুহখিনিৰ বিষয়ে মই আপোনালোকক প্ৰথমতে জনাই ল'ব বিচাৰিছোঁ। ৰোল প্লেৰ স্ক্ৰিপ্ট লিখিছিল ধনজিৎ কাশ্যপ, আমাৰ লগত উপস্থিত আছে। তাৰপিছত স্ক্ৰীণ প্লে আছিল গুৰপ্ৰীত সিং, সচিন প্ৰসাদ। ডাইৰেকশ্যন আছিল গুৰপ্ৰীত সিঙৰ, এছ'চিয়েট ডাইৰেক্টৰ সচিন প্ৰসাদ, চিফ এছিষ্টেণ্ট ডাইৰেক্টৰ আছিল আফ্ৰিদি মুকুট হুছেইন, এছিষ্টেণ্ট ডাইৰেক্টৰ আছিল প্ৰিয়ম ৰাজ দাস, ধীৰজ প্ৰতিম চান্দিল্য। ডাইলগছ আছিল ধীৰজ প্ৰতিম চান্দিল্য, ধনজিৎ কাশ্যপ। মেইন কাষ্টিং যিখিনি আছিলে সেইখিনি কৈ আছোঁ: ধনজিৎ কাশ্যপ, ৰিয়া থানাই, সাজু আহমেদ, সঞ্জীৱ বুঢ়াগোহাঁই, বিজিৎ কুমাৰ দাস, ৰিংকু বৰা, জ্যোতিশ্ৰী, বিকাশ খেলমা, সোনিয়া ভাৰদ্বাজ, প্ৰিয়ম ৰাজ দাস। ডাইৰেক্টৰ অফ ফটোগ্ৰাফী আছিল ইকৰামুল হক, ৰাহুল বৰ্মন। এডিটিং আছিল হিমাংশু বৈশ্য, বেকগ্ৰাউণ্ড মিউজিক আছিল আৰ্চাদ এম ৰহমান, এছ এফ এক্স মিক্সিং এণ্ড মাষ্টাৰিং আছিল ভূপেশ শইকীয়া, আৰ্ট ডাইৰেক্টৰ আছিল সচিন প্ৰসাদ, কষ্টিউম ডাইৰেক্টৰ আছিল ধৰিয়লি কাশ্যপ, মেকআপ আৰ্টিষ্ট আছিল ভনিতা ব্ৰহ্ম। এইখিনি ব্যক্তিয়ে অতি কষ্টৰে এখন ৱেব ছিৰিজ নিৰ্মাণ কৰি আপোনালোকৰ সন্মুখলৈ আগবঢ়াইছে। ৱেব ছিৰিজখন হ'ল ৰোল প্লে। হম জিতে হে খুদ কে লিয়ে, আপনো কে লিয়ে, লেকিন আগর আপনি হি আপনে না রহে তো। उसूलों पे चलता, यहाँ गद्दारी करने वालों को कभी माफ नहीं किया जाता। मैंने कहा था ना, उस लड़के से मिलना जुलना बंद कर दो। हेलो मुन्ना। अच्छा तुम अभी कहाँ हो? दिव्या, आर यू ओके? নাইনত আপোনালোকে যদি এতিয়া অলৰেডি চাইছে তেতিয়াহ'লে আপোনালোকে গম পাইছে ৰোল প্লেখন কেনেকুৱা ধৰণৰ ৱেব ছিৰিজ। আৰু যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে দেৰি নকৰিব, সোনকালে নিৰি নাইন ডাউনলোড কৰক আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰোল প্লেখন চাওক। এতিয়া ৰোল প্লেৰ কথাখিনি, আমি কেনেকৈ ৰোল প্লে নিৰি নাইনলৈ আহিল, সেই জাৰ্ণি, সেই যাত্ৰা সম্পৰ্কে আমি আজি কিছু কথা পাতিম। বেকগ্ৰাউণ্ড কেনেকৈ কেনেকৈ আজি ৰোল প্লে নিৰি নাইনত মানে ৰাইজে চাব পৰা হ'ল, এতিয়া অলপমান ইণ্টাৰেষ্টিং ষ্টৰিটো, সেইকাৰণে মই আৰম্ভ কৰিবলৈ লৈছোঁ। আপোনালোকক কিছুমান কথা জনা আপোনালোকে দৰকাৰ, সংগ্ৰাম কেনেকৈ হয়, এই লাইনত কেনেকৈ মানুহে কিবা এটা ভাল কাম কৰিব পাৰে, কেনেকৈ ভাল কাম কৰাৰ পিছতো কেতিয়াবা প্লেটফৰ্ম নাপায়, কেতিয়াবা কেনেকৈ এখন প্লেটফৰ্ম পায়, তাৰপিছত কেনেকৈ মানুহে আকৌ সেই ভাল কামটোক আৰু ভালকৈ কৰিব পাৰে, তেনেকুৱা বহুত কথা আছে। গতিকে কেইটামান কথা আজি আমি পাতিবলৈ লৈছোঁ। চ' সেইদিনা মোৰ ওচৰলৈ বাৰে বাৰে মোৰ এজন এছিষ্টেণ্টৰ মানে ফোন আহি আছিল, কৈছে বাইদেউ এনেকৈ কেইজনমান যুৱকে আপোনাক লগ কৰিব খুজিছে, তেওঁলোকে কিবা এটা প্ৰজেক্ট লৈ আহিছে, এটা প্ৰপ'জেল আনিছে, তেওঁলোকে নিৰি নাইনৰ কাৰণে এটা প্ৰপ'জেল লৈ আহিছে। তো সেই সময়ত নিৰি নাইনৰ কাৰণে বহুত প্ৰপ'জেল পৰি আছিল আৰু মই দৈনিক বহুত ডাইৰেক্টৰক লগ কৰি আছিলোঁ আৰু তেওঁলোকৰ বিষয়ে মই সুধিলোঁ, বোলো কোন ক'ত কি এনেকৈ, যেতিয়া ক'লে নামবোৰো মোৰ চিনাকি লগা নাই, সেইকাৰণে মই প্ৰথমতে গুৰুত্ব দিয়া নাছিলোঁ।
मैं मोर एसिस्टेंट रंजित बेहद नपा मैं मोर एसिस्टेंट साधारण है आम इंडास्ट्री अकान ची नाम नपाले मानु गुरुत कम दिए सो मैं मैं मोर एसिस्टेंट कैसे तुम्हें पाति ला कथा सो कैसे मोर बैद कथा पाती बेहद ना कि खूब जोर करके बार लग पा खुजी से तार पद चालू मैं ओके बहुत फल इन्सिस मोर एसिस्टेंटे बारे बारे मोबाइल कै आस मैं ठीक है पाँच मिनिट तार पास ग्रुपटूक मैं मोर कथ सोम दिल आम कार्यलये मोर हाथ एट प्रजेक्ट मानने लिखी मिली धुनिया के आनी से और फाइल एट बनाय आनी से फाइल तो सबमिट कर ले मैं केजुअलि विभिन्न धरण फाइलबाक प्रजेक्टबाक चाँ तेने के खूब केजुअलि ऊपर पर चालू फर्स्ट पेज ओके सेकेंड पेज ओके थर्ड पेज ओके मोर एक्सप्रेशन मोर मन मजर फिलिंग फोर्थ पेज मैं मन दी पढ़ा आरम्भ करलो मैं मानने गोटे मानने गोटे प्रजेक्ट मैं स्टाडी करलो पढ़िलो इतिमध्ये पाँच मिनिटर पर पंद्रह मिनिट मान हो गई तार पद मैं कथा पता आरम्भ करलो धनजीते कब इतना प्रथम मैं बता बहुत डांगर धन्यवाद दु विचार थैंक यू सो माच बा ये अपॉर्चुनिटी तो दियार कारण एंड इनफेक्ट निरी नाइन प्लेटफॉर्म तो आम दियारे इट्स ए ह्यूज अनर कि आम काम निरी नाइन आम देखा पाई मानु ऊर गई पासे बहुत लंग स्टोरी अपनी जने कले इट्स ए लंग स्टोरी मैं मैंने यू मैं एक्सप्रेस आज पाई मैं करम ये भल्के प्रथम तो एने हल्के मैं अपना लग पार आगते मैं विभिन्न प्रड्यूसर विभिन्न चेनेल इनफेक्ट मैं डांगर डांगर जी चेनेल आज मैं गोटेखी मानुक मैं लग कर मैं अकमान धनजित इंटरप्ट खुजीम मैं मैं बेकग्राउंड तो जानव विचार धनजित तुम लोग इंडास्ट्रीत फिल्ड तुम लोग के आसा কেনেকে তোমালোকৰ মানে কি কি কৰিছা অলৰেডি মানে ৰোল প্লে কৰাৰ আগতে তোমালোকে কেনেকুৱা বা একচুৱেলি এটো আমাৰ একদম ফার্স্ট প্ৰজেক্ট আছিল ওকে আমি ফিল্ম ইন্ডাস্ট্ৰিত আমাৰ এজ এ ক্যামেৰা ৱৰ্ক এটো আমাৰ ফার্স্ট প্ৰজেক্ট আছিল আমি ইয়াৰ আগতে থিয়েটাৰ কৰিছো মই মধ্যপ্ৰদেশ স্কুল অফ ড্ৰামাৰ পৰা পাছ আউট 2015 আৰু 16ৰ পৰা তাৰছত ইনফেক্ট যিজন ডাইৰেক্টৰ গুৰপ্ৰীত সিং হি মোৰ বেচমেট আছিল সচিন প্ৰসাদ যোনে আৰ্ট ডাইৰেকশ্যন এছোসিয়েট কাম কৰিছে তেওঁ মোর বেচমেট আছিলে তাৰছত মেইন লিড ক্যারেক্টার জনি রিয়া থানাই যিজনি দিল্লীৰ পৰা সোৱালী হয় তেওঁ মোৰ লগত একেলগে মই যিখন ৰেপিট্ৰিট কাম কৰিছিলোঁ তেওঁ এজ এ মোৰ কো আৰ্টিষ্ট আছিলে সো এটা মিনি ইণ্ডিয়া বুলি ক'ব পাৰি যে গোটেইখিনি টিম আমি দিল্লী চণ্ডীগড় তাৰছত ইফালে আপোনাৰ বিহাৰ বম্বে এনেকে গোটেই টিমখিনি মিলি পিনে আমি এই প্রজেক্টটো কৰিছোঁ ওকে সো ইয়াৰ আগতে তোমালকে থিয়েটাৰ কৰিছিলা আমি ইয়াৰ আগতে থিয়েটাৰ কৰিছিলোঁ বেসিক্যালি আমাৰ বেকগ্ৰাউণ্ড একদম থিয়েটাৰ আছিল মানে আমি একদম পিউৰলি থিয়েটাৰৰ লগত জড়িত কিন্তু লকডাউনৰ কাৰণে আমি মানে এটা প্ল্যান কৰিলোঁ না আমি অলপ নিজৰ ফিল্ডটো অলপ চেঞ্জ কৰি পিনে অলপ এটা নতুন কামত হাত দিব লাগে সো উই মুভ অন টু ফিল্ম ওকে আমি ৱেব সিৰিজখন তেতিয়া লিখা আৰম্ভ কৰিলোঁ গোটেই টিমখিনিয়ে হেল্প কৰিলে সবে কলে হ'ব মই সাপোর্ট কৰিম মানে কৰি গোটেইখিনি মানে লক খালো আৰু ওকে ওকে নাইস আৰু সো তাৰছত তোমালকে মানে প্ৰজেক্টটো লৈ বিভিন্ন প্ৰডিউচাৰৰ মানে দুৱাৰে দুৱাৰে গৈছা আৰু মই আপুনি বিশ্বাস কৰিব চাগে মই মিনিমাম 50 টু 60 পিপল আই জাস্ট এপ্ৰোচ পিপল নৰমাল প্ৰডিউচাৰো কৰিছো আমি লাষ্টত মানে মোৰ এনেকুৱা হৈ গৈছিলে যে ঠিকে আছে মইতো বনামে বিকজ আমাৰ এনেকুৱা আছিলে যে নাই আমি কৰিমে লাগা হলে আমি ফোনেদিয়ে কেপচাৰ কৰিম কৰি পিনে আমি লাগা হলে ইউটিউব বা কিবা তেনেকুৱা যদি কোনোবাই একচেপ্ট কৰে আমি কৰিমে সো আমি কি কৰিলো যেতিয়া সেই বস্তুখিনি মানে আমি বনাই ললো সব হৈ গ'ল তাৰপিছত আমি বিভিন্ন প্ৰডিউচাৰ বিভিন্ন মানুহৰ ওচৰত যাব ধৰিলোঁ স্পনচৰৰ ওচৰত যাব ধৰিলোঁ সবে ৰিজেকশ্যন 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 কিন্তু ইয়াৰে মাজতে মানে এটা মই এজন বিশেষ ব্যক্তিৰ নাম ল'ব বিচাৰিম মোৰ একদম স্কুলমেট চিৰাগ জালান অ'কে চিৰাগ জালান তেওঁ বিজনেছমেন হয় এতিয়া ভাল বিজনেছ এটা কৰি আছে তেওঁ মোক মই তেওঁৰ ওচৰত গ'লোঁ মই ক'লোঁ যে চিৰাগ
মোর ভাল লাগিল মানে কি মই যেতিয়া প্রথম বানে তেওঁলোকৰ মুখবিলাকলে চাইছো আৰু যেতিয়া প্ৰজেক্টটো চাইছো তেতিয়া মই অনুভৱ কৰিছো যে ইয়েস দেয়ার ইজ সামথিং আৰু এওঁলোকৰ মুখবুৰলে মই যেতিয়া চাইছো তেতিয়া এটা তেওঁলোকে তেতিয়া খালি মোক ৰিকুৱেষ্ট কৰিছে বা প্লিজ অলপ আপুনি ফিনান্সিয়েল সহায় কৰক আমি প্ৰজেক্টটো লৈ যাব পাৰোঁ কিন্তু মই যে তেতিয়া সম্পূৰ্ণ প্ৰডাকশ্যনটো মই কৰি দিম বুলি তেওঁলোকক কম সেই কথাটো তেওঁলোকে ভবাই নাছিল তেওঁলোকে আৰু সেইদিনা ৰাতিপুৱা এটা বহুত ডাঙৰ এটা ইনচিডেণ্ট আছে আমি ৰাতিপুৱাই মই আপোনাক কল কৰিছিলোঁ তে আপুনি ক'লে যে আপুনি ফোনটো উঠোৱা নাছিলে তিনি চাৰিমান কৰাৰ পিছতো তাৰপিছত মোৰ লগৰ বিকাশে ক'লে যে ধনজিত একো নহয় কৰকচোন উঠালে নাই আৰু ফোনটো কিন্তু আপুনি কৰক তাৰপিছত আল্টিমেটলি ছিক্স টাইমত আপুনি ফোনটো মোৰ ৰিচিভ কৰিলে তাৰপিছত ক'লে যে আপুনি ক'লে যে তোমালোকে আহা তিনিটামান বজাত মোৰ সেইদিনা একদম মানে সেই দিনটোৰ মানে ডেট ৱাজ মাই মানে লাইফৰ বহুত স্পেচিয়েল ডে বুলি ক'ব পাৰি আপুনি মোক তিনিটামান বজাত ফোন কৰি মাতিলে মই তালে যাব মানে ৰেডি হলো আমি সেইফালে আমাৰ মানে সেইদিনা কেনেকুৱা দিন বেয়া কি হয় মই নাজানো আমি চানমাৰীৰ পৰা আমি তেতিয়া চানমাৰীৰ ওচৰত আছিলো চানমাৰীত মানে আমি ওলাইছোৱে ওলোৱাৰ লগে লগে আমাৰ বাইকৰ পেট্ৰল শেষ জেনেৰেলি মানে বেচেলৰবোৰৰ লগত হয়ে আৰু আৰ্টিষ্টৰ লগত মানে পইচাৰটো যিটো মানে এটা নাটনি সেইটো থাকেই মানে আচ্ছা এই পেথেটিক কথাটোতো মানুহে গম নাপায় মানুহে গম নাপায় মানুহে ভাবে আৰ্টিষ্ট মানে একদম মানে তেওঁলোক বিৰাট সফিষ্টিকেটেড একদম বিৰাট বেছি একচুৱেলি আৰ্টিষ্টে বহুত এটা টাফ জাৰ্ণি টাফ জাৰ্ণি আৰ্টিষ্ট এজন হ'ব কাৰণে আপোনাৰ জাৰ্ণিটো বহুত টাফ হ'ব লাগিব ইজি বস্তু নহয় আপুনি বহুত বস্তু পঢ়িব লাগিব বা বহুত বস্তু আপুনি জানিব লাগিব তেতিয়াহে গৈ পিনে আপুনি এজন প্ৰকৃত আৰ্টিষ্ট হ'ব পাৰিব সেই মানে চানমাৰীৰ পৰা খোজকাঢ়ি কাঢ়ি কাঢ়ি আমি জুৰোদলে কিবাকে আহি পাইছো আৰু বিশ্বাস কৰিব আমাৰ ওচৰত এক টকা নাই মানে তাৰ আৰু মোৰ ওচৰত তাৰপিছত আমি ভাবিছোঁ কি কৰিব যাবতো লাগিবই যেনেকৈ হওক কি কৰিম মানে যাবতো যেনেকৈ হ'লেও লাগিব মই তাক কৈছোঁ যে এটা কাম কৰোঁ মোৰ দিন ইমান বেয়া নহয় তই টেনশ্যন নল'বি কৈছোঁ এটা পেট্ৰল পাম্পত সোমা দেখা যাব যি হ'ব যিজন পেট্ৰল দিছিল মই তেওঁ গোটেই ঘটনাটো কলো যে এনেকুৱা এনেকুৱা মই এজন আৰ্টিষ্ট এনেকুৱা এনেকুৱা মোৰ তাত পইচা নাই আপুনি মোক বেছি নালাগে মোক আপুনি খালি 50 টকাৰ তেল এটা দিয়ক মই অহাৰ সময়ত আপোনাক দি থৈ যাম পইচাটো মানে তেওঁৰ একে মানে একে চাটতে নে হাঁ বুলি কৈ দিলে ঠিক আছে হ'ব দিয়া তোমালোকে লোৱা আৰু যেতিয়া তোমালোকৰ চিনেমা হল ওলাব তেতিয়া মোক ক'বা আৰু মানে কোনটো পেট্ৰল পাম্প এইটো আপোনাৰ KFCৰ পৰা অলপ আগত যে জুৰোদ অলপ পেট্ৰল পাম্পৰ সেই সদাশয় ব্যক্তিজনক আমাৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ যদি সেই 50 ৰুপিজৰ পেট্ৰল নাপালো হয় চাগে আমি টাইমত আহি নাপালো হয় আপোনাক লগ নাপালো হয় কিমান ইম্পৰ্টেণ্ট প্ৰত্যেকটো কথা একদম বহুত ইম্পৰ্টেণ্ট একচুৱেলি মই ক'ব গ'লে বা ফিল্ম মেকিঙত মানে আমি মই যিটো লাৰ্ণ কৰিছোঁ মানে এজ এ মই কাৰণ ইয়াতে এক্সিকিউটিভ প্ৰডিউচাৰো এজ এ কাম কৰিছোঁ ৰাইটাৰ হিচাপেও কাম কৰিছোঁ এজ এন এক্টৰো কাম কৰিছোঁ আল্টিমেটলি নিজকে লঞ্চ কৰা টাইপে হৈছে উদ্দেশ্য আছিলে যে আমি মানুহৰ মাজত মানে অসমৰ মানুহৰ মাজত এটা নতুন কনচেপ্ট বা নতুন বস্তু এটা কেনেকে বাহিৰত কেনেকে কাম হৈ আছে কাৰণ মই আপোনাৰ ছয় বছৰৰ পৰা মই মানে বাহিৰতে কাম কৰি আছো থিয়েটাৰ ইণ্ডাষ্ট্ৰিতে হওক বাট
তেওঁলোকৰ কাম কৰাৰ প্ৰচেছটো বহুত বেলেগ, আমাৰ ইয়াৰ আৰ্টিষ্টখিনিৰ কাম কৰাৰ প্ৰচেছটো বেলেগ বেলেগ ডেফিনেটলি। সেই বস্তুখিনি যেতিয়া আহি পিনি ইয়াতে তেওঁলোকে কাম কৰিছে, ডেফিনেটলি মোৰ হিচাপত লাগিছে যে নাই কিমান নতুন বস্তু পাব। দেটছ ৱাই মই মানে আমি গোটেই টীমখিনি হৈ পিনে যে চব অল অভাৰ ইণ্ডিয়া বুলিয়ে ক'ব পাৰি, মিনি ইণ্ডিয়া, গোটেইখিনি মানুহ গোটাই পিনে প্ৰজেক্টটো কৰিছোঁ। আচ্ছা, তো পেট্ৰল ভৰোৱা হৈ গ'ল, তাৰপিছত তোমালোকে আহি পালা। হয় হয় হয়। তো গতিকে আমি মানে অলৰেডি আমি মানে দেখিছোঁ যে যদি কষ্ট কৰা যায়, যদি বাই হাৰ্ট কিবা এটা কাম কৰা যায়, তেতিয়াহ'লে সেইটোৱে সফলতা পায়। আৰু হয় তেওঁলোকে 50-60 মানুহক লগ কৰিছিল, মই হয়তো 60 বা 61 মানুহ আছিলোঁ যাক তেওঁলোকে আহি লগ কৰিছিল। আৰু তেওঁলোকৰ সকলোৱে সেই বস্তুটো কেতিয়াবা কেতিয়াবা কোনোবা এজন মানুহেতো কাৰোবাক ব্ৰেক দিবই লাগিব, গতিকে সেইটো তেওঁলোকৰ বাবে, সেইটো তেওঁলোকে ভাবে যে মই তেওঁলোকক ব্ৰেক দিছোঁ। গতিকে বাক মই মানে জাষ্ট ইণ্টাৰভিউ এটা কৰিম, মই মানে এটা স্পেচিয়েলি এটা মানে আপোনাৰ কাৰণে এটা আপোনাৰ কোৱালিটি এটা মানে মই জনাব বিচাৰোঁ। একচুৱেলি গোটেই ফিল্ম মেকিং বা যিখিনি আমাৰ এই ইণ্ডাষ্ট্ৰীৰ লগত জড়িত মানুহ, মই যিখিনি 60 আই জাষ্ট মেট, সেই মানুহখিনি মানে ইমানখিনিও এটা ক'ব গ'লে নামটো মই নকওঁ বাৰু, বাট এটা ইমানখিনিও যে মানুহ থাকে যে আপোনাৰ ওচৰত এটা প্ৰজেক্ট লৈ গৈছে বা আপোনাৰ ওচৰত এটা বস্তু এটা আপোনাৰ লৈ গৈছে, জাষ্ট আপুনি এবাৰ চাইছে বা হেৰি কৰিছে কি, যিমান যি নহওক মই এজন আৰ্টিষ্ট, আপুনিও এজন আৰ্টিষ্ট, চ' আৰ্টিষ্ট আৰ্টিষ্টৰ ফিলিংখিনি নুবুজিলে মোৰ হিচাপত তেতিয়াহ'লে আমি আৰু কেনেকৈ আমি জীয়াই থাকিম। মানে ইউ আৰ দ্য পাৰ্চন যোনে মানে সেই প্ৰজেক্টখন ভালকৈ খুলি মেলি চাই, এটলিষ্ট যিয়ে নহওক দিয়ক নিদিয়ক এটলিষ্ট আপুনি চাইছে, মানে সেই বস্তুটো মই মানে আজিও মানে মই ৰিমেম্বাৰ কৰোঁ যে অ'কে দেট ৱাজ শ্বি ৱাজ দ্য অনলি পাৰ্চন যোনে মানে সেই কামখিনি এটলিষ্ট বুজি পাইছে প্ৰজেক্টটো। এটা প্ৰজেক্ট বনোৱাৰ পিছত বা বহুত মানুহৰ এটা আবেগো থাকে, বহুত মানে কাৰণ ইট ইজ লাইক ইয়াৰ বেবি, না ইটস লাইক ইয়াৰ বেবি। আমি সেই প্ৰজেক্টটো একদম লাহে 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 ডেভেলপ কৰি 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 এদিন মানুহৰ মাজলৈ আনো। এক্স্যাক্টলি সেই জাৰ্ণিটো চবে বুজি নাপায়, এক্স্যাক্টলি সেই কষ্টখিনি চবে বুজি নাপায়, সেইখিনি হয়তো আমি অকল টীমৰ মানুহখিনি বা আপুনি যিখিনি বুজি পাইছে, কাৰণ আমি হোল থ্রু আউট দ্য প্ৰচেছ আমি আপোনাৰ লগত জড়িত হৈ আছো। এক্স্যাক্টলি, আৰু ইটস এ প্ৰচেছ, ট্ৰুলি প্ৰচেছ, ইটস এ প্ৰচেছ, ইটস এ প্ৰচেছ, আৰু ইটস এ কমপ্লিটলি মানে কমপ্লিট টীম ওয়ার্ক, টীম ওয়ার্ক, ইয়েস ইয়েস, ইটস এ কমপ্লিট টীম ওয়ার্ক, মানে মই মই স্বয়ং সম্পূৰ্ণ নহয়, মই কমপ্লিট নহয় উইদাউট ইউ, ইয়েস ইয়েস, হ্যাঁ, ইউ আর নট কমপ্লিট উইদাউট মি বা উইদাউট অল দ্য মেম্বার্স অফ দ্য গ্রুপ। মানে ফিল্ম মেকিং অত মানে স্পট বয় ইজ অলসো ইম্পর্টেন্ট, ভেরি ভেরি ইম্পর্টেন্ট, ভেরি ভেরি ইম্পর্টেন্ট, কাকু নেগলেক্ট করব না, কাকু নোয়ারো। মই আজি মানে আৰু এটা কথা কব বিচাৰিছিল, একচুয়ালি কি হল, মই ইন্টারভিউটোৰ মাজতে কৈ দিব বিচাৰো, আমাৰ মেকআপ আর্টিস্ট যিজনী আছিলে ভনিতা বৰ্মা, ভনিতা শি ইজ ভেরি ট্যালেন্টেড, জাগিরোদ মহাবিদ্যালয় কলেজৰ পৰা, জাগিরোদ কলেজৰ পৰা পাছ আউট এক্টিং ডিপাৰ্টমেণ্টত, তেওঁ দিন ৰাতি কাম কৰিছে। তেওঁ যদি মই ৰাতিপুৱা 6 মাতো, 5:30 আহি বা 5 আহি মানে তাই ৰেডি হৈ যাব, আৰু ধনজিতা কাক কাক মেকআপ কৰিব আছে কোৱা। আমাৰ মানে শ্বেডিউলটো ইমান মানে হেক্টিক হৈ গ'ল, কাৰণ কি হৈ গ'ল, নেম কাষ্টিঙৰ মানে ফাৰ্ষ্টত যিটো থাকে সেইটোত তাইৰ নামটো কিবা কাৰণে ৰৈ গ'ল। অহ, মোৰ মানে এনেকুৱা বেয়া লাগিছে, কাৰণ মই অনুভৱ কৰোঁ যে নাই আৰ্টিষ্ট এজনৰ পইচাটো ঠিকে আছে, চলিবৰ কাৰণে লাগে, হয় হয় ডেফিনেটলি, ক্রেডিটটো দিব লাগে, ক্রেডিটটো দিব কাৰণে মানে হেকাৰণে মই ভনিতাক মই সবৰ আগতে সৰিও কৈছো, ভনিতা বেয়া নাপাবা, এটো একদম মিষ্টেকলি হৈ গ'ল কামটো, সো কোনো তেনেকুৱা ইনটেনশন নাই, মই জাস্ট হেকাৰণে এটো কথা কলো, বিকজ ইচ এন্ড এভৰি পার্সন ইজ ইম্পর্টেন্ট ইন ফিল্ম, ভেরি ইম্পর্টেন্ট, ভেরি ভেরি ইম্পর্টেন্ট, আপুনি কাকো নেগলেক্ট কৰিব নোৱাৰে, এক্স্যাক্টলি এক্স্যাক্টলি, আপুনি যদি মানে আপুনি হেয়ার ড্রেসৰ জনকো কব নোৱাৰে যে হি ইজ নট ইম্পর্টেন্ট, ইয়েস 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 ডেফিনেটলি, কেতিয়াবা সুলিৰ সেই সুলিৰ চুলিৰ এটা ষ্টাইলিঙেও এটা কেৰেক্টাৰক বেলেগ ধৰণে প্ৰেজেণ্ট কৰিব পাৰে, গতিকে তাতো যদি কেতিয়াবা ধৰক কাৰ্লি চুলি কৰি আছে কোনোবা এটা, যদি এটা কাৰ্ল যদি বেলেগ হৈ যায় সি কণ্টিনিউটি জাৰ্ক হৈ যাব পাৰে, গতিকে ইটছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। চ' এতিয়া কথা হ'ল, তাৰপিছত তেওঁলোকে ধনজিতহঁতে আহিলে, আমাৰ প্ৰজেক্ট আমি এলাউ কৰিলোঁ, প্ৰজেক্ট তেওঁলোকৰ শ্বুটিং হ'ল। এতিয়া কেইটামান কথা মই আপোনালোকক মানে জনাব বিচাৰোঁ, সেইটো হৈছে যে শ্বুটিঙতো তেওঁলোকে কিন্তু সাংঘাতিক ধৰণৰ ষ্ট্ৰাগল কৰিছে, আৰু তাৰ মাজত আপুনি আমাৰ অসমৰ কাৰণে কিছুমান কথা ভাল, কিছুমান কথা অসমৰ কাৰণে বেয়া, যেনে অসমত মানুহবিলাকে কেতিয়াবা শ্বুটিং কৰা ইউনিটবিলাকক কেতিয়াবা খুবেই ৰেচপেক্ট কৰে, সন্মান কৰে, তেনেকৈ লৈ যায়, আৰু কেতিয়াবা কি হয় মানে বহুত মানে তেওঁলোকক বেয়া চকুৰেও চায়। গতিকে ধনজিতহঁতৰ মই এটা কাহিনী জানি মোৰ খুবেই বেয়া লাগিছে, তেওঁলোকৰ মানে তেওঁলোকে শ্বুটিং কৰি থাকোঁতে
কোন এটা লোকেশনত তেওঁলোকৰ ওপৰত মানে ফিজিকেল এছল্ট হৈছে, তেওঁলোকক মানে লোকেল পিপলে তেওঁলোকৰ পৰা পইচা সৰকাবৰ কাৰণে তেওঁলোকক যথেষ্টখিনি টৰ্চাৰ কৰিছে, তাৰ তেওঁলোকৰ বহুত কষ্ট কৰি তেওঁলোকে কৈছে অলৰেডি যে তেওঁলোকে নিজে নিজে ছেটো বনাইছে, তেওঁলোকে নিজে নিজে নিৰ্মাণ কৰা ছেট ভাঙি পেলাইছে, নষ্ট কৰি দিছে, যিটোৰ ফলত তেওঁলোকৰ এণ্টায়াৰ পইচা ক্ষতিটোতো হৈছেই, তাৰোপৰি কিমান কষ্ট কৰি এটা আৰ্ট ডিজাইন কৰি বনোৱা এটা ছেট তেওঁলোকৰ শেষ হৈ গৈছে তেওঁলোকৰ চকুৰ আগত ৰোল প্লে নিৰ্মাণ কৰি থাকোঁতে। গতিকে এই গোটেই ঘটনাটো ঘটিছে এটা অঞ্চলত, মই অসমৰ কাৰণে ই এক মানে কি কওঁ মই বদনামৰ কথা, কাৰণ অসমত শ্বুটিং কৰিব আহিছিল গুৰপ্ৰীত ৱাজ ফ্ৰম চণ্ডীগড়, ৰিয়া ৱাজ ফ্ৰম দেলহি এণ্ড শচীন ৱাজ ফ্ৰম বিহাৰ, চ' বেলেগ বেলেগ পাৰ্টৰ ইণ্ডিয়াৰ বেলেগ বেলেগ পাৰ্টৰ পৰা ক্ৰিয়েটিভ কিছুমান মানুহ আহিছিল, কাম কৰিছিল, ধনজিতে নিজেই নিজকে অসমীয়া বুলি ক'বলৈ সেই সময়ত সিহঁতৰ আগত লাজ পাইছিল তাৰমানে। গতিকে তেওঁলোকক উদ্দেশ্য কি আছিল, বেলেগ উদ্দেশ্য একো নাছিল, তেওঁলোকৰ পৰা কিছু পইচা সৰকোৱা, আৰু সেই পইচা সৰকাই সেই মানুহখিনিয়ে পইচাৰেনো কি কৰিলেহেঁতেন, অলপ মদ খালেহেঁতেন। গতিকে ধনজিতে কৈছে যে যিকেইটা ল'ৰাৰ পেট্ৰল ভৰাবলৈ টকা 50টা হাতত নাছিল, মই কেইটামান পইচা তেওঁলোকক মাত্ৰ এলট কৰিছিলোঁ প্ৰজেক্টটো কৰিবৰ কাৰণে, তেওঁলোকৰ ইচ পাই প্ৰত্যেকটো পেনি তেওঁলোকৰ হিচাপ মানে প্ৰত্যেক পইচা তেওঁলোকে হিচাপ কৰি খৰচ কৰিছিল, সেই ইউনিটটোৰ যেতিয়া ছেট এটা ভাঙি দিয়া যায়, সেই ইউনিটটোৰ মানুহখিনিৰ ওপৰত ফিজিকেল এছল্ট কৰা যায়, তেওঁলোকৰ পৰা পইচা মানে ভাবে চিনেমা কৰিবলৈ আহিছে, হাতত বহুত পইচা আছে আৰু আহিছে এইটো। আৰু মই এইখিনিতে এটা কথা ক'ব বিচাৰোঁ, মানে আমাৰ অসমৰ যিটো আপুনি কথা ক'লে যে বাহিৰৰ পৰা টীম এটা আহি পিনে কাম কৰিছে, এইটো একচুৱেলি আমাৰ কাৰণে বহুত ক'ব গ'লে পজিটিভ কথা, বহুত পজিটিভ কথা, পজিটিভ কথা, কাৰণ অসমৰ ইণ্ডাষ্ট্ৰীৰ যিটো এটা ৰেপুটেশ্যন আছে সেইটো বহুত বহুত বেলেগ। একজেক্টলি, বাহিৰৰ কাম চাওক, আপুনি কলকাতাৰ চাওক, মোৰ মতে মই সেইটো ভুল হ'বও পাৰোঁ, কলকাতা ইণ্ডাষ্ট্ৰীত আৰু অসমীয়া ইণ্ডাষ্ট্ৰী আই গেছ একেলগে আৰম্ভ হৈছিলে ফিল্ম ইণ্ডাষ্ট্ৰী। একজেক্টলি একজেক্টলি একজেক্টলি, অসম অলপ আগতেহে আৰম্ভ হৈছিল, অসম চাগে অলপ আগতেহে আৰম্ভ হৈছিল। আপুনি আজি কলকাতা ক'ত গৈ পালে, গৈ পালে হয় অসম বম্বেতকে আগত, মানে বম্বেৰ চাইমুলটেনিয়াছলি অসমৰ চিনেমা ইণ্ডাষ্ট্ৰী আৰম্ভ হৈছিল, মানে আজি বলিউড ক'ত গ'ল আৰু আমি অসম ক'ত থাকিলো। কিন্তু অসমত আকৌ পজিটিভ বহুত কথা আছে, যেনে অসমৰ লোকেশ্যন, হয় হয়, অসমৰ লোকেশ্যন মানে ইণ্ডিয়াৰ ক'তো ইমান ধুনীয়া লোকেশ্যন নাই। আপুনি আমাৰ, মই দৰ্শকক ক'ব বিচাৰোঁ যে আপুনি ৰোল প্লেখন চালে আপুনি এইটো ক'ব নোৱাৰিব যে এই শ্বুটিংখিনি আমি গুৱাহাটীত কৰিছোঁ। হয়, লোকেশ্যন তেওঁলোকে লোকেশ্যন এক্সপ্ল'ৰ কৰা কামটো, লোকেশ্যনটো যেনেকৈ তেওঁলোকে প্ৰেজেণ্ট কৰিছে সেইটো সঁচাকৈয়ে ৰোল প্লেখন আপোনালোকে চালেহে গম পাব, ইমান ধুনীয়াকৈ আমি সদায় দেখি থকা ব্ৰহ্মপুত্ৰ নদীখনকে ইমান ধুনীয়াকৈ তেওঁলোকে প্ৰেজেণ্ট কৰিছে, মানে আমি, মই যিটো ৰাস্তাৰে সদায় অহা যোৱা কৰোঁ, খাৰঘুলিৰ ৰাস্তা এটা মই সদায় অহা যোৱা কৰোঁ, কিন্তু ৰোল প্লে দেখি পাইছোঁ, বা ইমান ধুনীয়া লাগিছে। মই তাৰপিছত মই সুধিছোঁ যে তোমালোকে ক'ত কৰিছিলাহে শ্বুটিংখিনি, কৈছে বা এইখিনিতে কৰিছিলোঁ, মানে ইমান ধুনীয়াকে তেওঁলোকে লোকেশ্যনবিলাক মানে হেৰি কৰিছে, প্ৰেজেণ্ট কৰিছে, লোকেশ্যনবিলাক ধুনীয়াকে তেওঁলোকে কভাৰ কৰিছে। আমাৰ অসম বুলি ক'লে মানে গোটেই এণ্টায়াৰ নৰ্থ ইষ্টত ইমানখিনি জাগা এক্সপ্ল'ৰ কৰিব আছে, আপুনি গোটেই হোল লাইফো যদি আপুনি ফিল্ম বনাই তেতিয়াহ'লে আপোনাৰ লোকেশ্যন শেষ নহয়, শেষ নহ'ব। এতিয়া সেই ধুনীয়া লোকেশ্যনত ডাইভাৰ্চিটি, একচুৱেলি ডাইভাৰ্চিটি বহুত আছে, ডাইভাৰ্চিটি আছে। আৰু ধনজিত, এটা কথা, সেই ধুনীয়া লোকেশ্যনত আজি যদি বম্বেৰ এটা টীমে আহি কাম কৰে, আজি যদি কলিকতাৰ এটা টীমে আহি কাম কৰে, আজি যদি চেন্নাইৰ এটা টীমে আহি কাম কৰে, তেতিয়াহ'লে আমাৰ সেই লোকেশ্যনবিলাকত আমাৰ এটা টুৰিজিমৰ ডেভেলপমেণ্ট হ'ব, আকৌ আমাৰ লোকেল কিছুমান টেকনিচিয়ানছবিলাকে কামো পাব পাৰে, এনেকুৱা ধৰণৰ ঘটনা হ'ব পাৰে। কিন্তু এই যে তোমালোকৰ লগত যিটো ঘটনা ঘটিলে, তেনেকৈ যদি মানুহে বোলে অকণমান মদৰ কাৰণে, অকণমান কিহবাৰ কাৰণে যদি ইউনিটবিলাকক এনেকৈ হেৰাছমেণ্ট কৰে, তেতিয়াহ'লে মানুহ নাহে আৰু। আৰু এনেকুৱা নহয় যে অসমত মানে মানুহে কাম কৰিব বিচৰা নাই, বিচাৰিছে গোটেইখিনি আমি অসমতে শ্বুট কৰিম, আৰু মানে ডেফিনেটলি আমি গোটেই টীমটো মানে অল অভাৰ ইণ্ডিয়াৰ পৰা আমি টীম মাতিম। ওকে, সো মানে এই বস্তুটো যাতে নেক্সট নহয়, আমিও যাতে মানুহখিনিয়ে এই নিৰি নাইনৰ প্লেটফৰ্মটোৰ পৰা যাতে গম পাই যে নাই শ্বুটিং হলে বা কিবা এনেকুৱা প্ৰগ্ৰাম হলে একো বেয়া, পাৰিলে আসলে সহায়হে কৰিব লাগে, পাৰিলে সহায়হে কৰিব লাগে, আৰু এনেকে ডিষ্টার্ব কৰিব নালাগে, সেই কথাবিলাকে আমাৰ অসমৰ সন্মানটো হানি কৰে, লগতে ইণ্ডাষ্ট্ৰিত এটা বেয়া ইম্পেক্টটো পেলায়। গতিকে এতিয়া আমি ৰোল প্লে জাৰ্ণিৰ বিষয়ে আমি আৰু বহুত কিছুমান কথা জানিলোঁ, তাৰপিছত আৰু এটা ইণ্টাৰেষ্টিং কথা ৰোল প্লেৰ বিষয়ে জানিবলৈ আছে, ছাউণ্ড ডিজাইনিং। মই কিয় কৈছোঁ, আপোনালোকে চাগে চাইছে ৰোল প্লে, যেতিয়া যিখিনি মানুহে চাইছে বেকগ্ৰাউণ্ড মিউজিক,
इट्स टेरिफिक सचाक माने कथा तो क्या कैसा मैं कारण रोल प्ले जी कहनी সেই কাহিনী ৰোল প্লেটো অকণমান মানে অলপ কমপ্লেক্স গোটেই কাৰবাৰটো মানে আমি একদম চিধা চিধিকে এটা ডাৰ্ক থিম এটা এক নহয় চাইকলজিকেল ট্ৰিটমেণ্ট এটা কৰা গৈছে গোটেই বস্তুটো মানে চাইকলজিকেল ট্ৰিটমেণ্ট এটা কৰা গৈছে চ' বস্তুটো মানে একদম প্লেইন এটা ষ্টৰী গৈ থকা নাই যিহেতু তাৰ চাইকলজিকেল ট্ৰিটমেণ্ট কৰা গৈছে গতিকে মিউজিক প্লেজ এ ভেৰি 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 ইম্পৰ্টেণ্ট ৰোল কাৰণ এই গোটেই বস্তুটো মোৰ এক্সপ্ৰেশ্যনটোৱে কি বুজাব মই বেকাকে মানুহ এটালৈ চালে সি খং বুজাবনে দুখ বুজাবনে মোৰ ছাছপেঞ্চ বুজাবনে মোৰ ছাছপিচিয়াছ এটিটিউড বুজাবনে সেই কথাই গোটেই কথাটো মোৰ লুকটোৰ লগত মিউজিকটোৱে ছাপৰ্ট কৰিলেহে একজেক্ট বুজোৱা কাৰবাৰটো হ'ব আৰু সেই বস্তুটো লৈ পেলাই মানে ধনজিতহঁতে বহুত ষ্ট্ৰাগল কৰিব লগা হৈছিল সেইটো অকণমান ধনজিত কোৱা তোমালোকৰ ছাউণ্ড ডিজাইনিঙৰ কাহিনীটো বা এনেকুৱা আছিলে যে ছাউণ্ডৰ আমি প্ৰথমতে বম্বেত আমি ভাবিছিলো যে বম্বেত কৰাম ভাল হ'ব বস্তুটো হেৰি হ'ব তাতে মই নামটো নকওঁ বাৰু তেখেতৰ নামবিলাক ক'ব নালাগে আমি ভাবিছিলো যে তেনেকে বস্তুখিনি আমি কৰিম গোটেই ছাউণ্ড ডিজাইনটো তাতে কৰিম কিন্তু আনফৰ্চুনেটলি মানে হয়তো ডিষ্টেঞ্চৰ কাৰণে হ'ল বা কিহৰ কাৰণে হ'ল তেওঁ কনচেপ্টটো বুজি নাপালে নে আমিয়ে বুজাব নোৱাৰিলো অৱশ্যে মানে মানে ফোনত চব কথা পাতিব লগা হৈছে যিহেতু মানে কৰোনা তৰোনা ইত্যাদি বিষয় আছে সেইকাৰণে বস্তুটো মানে হয়তো ভালকে আমি ইন্টাৰেকশ্যনটো নহ'ল চাগে তে কি হ'ল আমি ছাউণ্ডৰ কাৰণে আমাৰ মানে একমাহ পিছুৱাই যাব লগা হ'ল আৰু একমাহ পিছুৱাই যোৱা মানে এখন প্ৰডাকশ্যনৰ বাজেট আপুনি ভাবিব পাৰে মানে কেনেকুৱাকে কাৰণ ইমান মানুহ গোটেইখিনি টীম অলৰেডি ইয়াতে আছে গোটেইখিনি টীম মোৰ আছে আমি মানে আমাৰতো এনেকুৱা হৈছে যে আমি পাঁচ মাহত চাগে আমি চাৰিবাৰ ঘৰ সলাইছো সেইটো এটা ইণ্টাৰেষ্টিং ষ্টৰী ইণ্টাৰেষ্টিং ষ্টৰী এনেকুৱা হৈছে যে প্ৰথমতেতো মই চবতকৈ প্ৰথমতে আমি খাৰগুলিতে আহিছিলোঁ ওচৰতে আপোনাৰ ঘৰৰ ওচৰতে তে কি হ'ল তাতে যিজন আমাৰ হাউচ অ'নাৰ আছিলে ৰেণ্টতে তেওঁতো ইমান ধুনীয়া মানুহ আমি আপুনি বিশ্বাস নকৰিব ত্ৰিছজন মানুহ এটা টু বি এইচ কে ফ্লেটত থাকি দিলোঁ ত্ৰিছজন মানুহ মাই গড ইনফেক্ট দ্য হাউচ অ'নাৰ ডিডন্ট ছে এনিথিং অনুষ্ঠানৰ জৰিয়তে ধন্যবাদ জ্ঞাপন কৰিছো আৰু মিউজিকৰটো এতিয়া লাষ্টত কি হ'ল আমি উই ওয়ার লাইক ফ্রাষ্ট্রেটেড মানে আমি আপুনি বিশ্বাস নকৰিব আমি চাৰিজন আমি মিউজিক ডাইৰেক্টৰ সলাইছো মই ইনফেক্ট কলকাতাৰ পৰা ল'ৰা এজনো মাতিছো আনি পিনে তাক এসপ্তাহ মই তাক চাৰ্ভিলেঞ্চত ৰাখি পিনে কৈছো আপুনি মিউজিকটো কম্প'জ কৰকচোন চাওঁ সিও নোৱাৰিলে লাষ্টত গৈ মানে এজন আৰু ইয়াৰে অসমৰ এজন ইয়াং হেৰি আৰ্টিষ্টে হয় তেওঁকো মই ধৰিছিলো যে তুমি কৰি চোৱাচোন কৰিব পাৰা নেকি তেওঁ মোটামুটি এসপ্তাহ দুসপ্তাহমান লাগিলে তেওঁ নোৱাৰিলে মানে আল্টিমেটলি দ্য মিউজিক ৱাজ লাইক আমি নোৱাৰিম চাগে আমাৰতো এনেকুৱা হৈছিলে যে আমি বহুত ডিচএপইণ্টেড হৈ গৈছিলোঁ যে আমি চাগে মিউজিকখিনি কৰিব নোৱাৰিমে নেকি বেকগ্ৰাউণ্ডখিনি কৰিব নোৱাৰিমে নেকি নৰ্মেল যেনেকে আছে তেনেকেই দিব লাগিব নেকি কাৰণ মিউজিকটো বহুত এটা ইম্পৰ্টেণ্ট আপুনি যেনেকে ক'লে মিউজিক নহ'লে দ্য চ'লটো মৰি যাব একচুৱেলি চ'লটো মানে শেষ হৈ যোৱা যেন হয় তাৰপিছত ফাইনেলি আমি যিটো ঘৰত শ্বিফ্ট কৰিছিলো মানে হেৰি কি কয় আপোনাৰ পাঞ্জাবাৰীৰ ওচৰত তে আমি সেইদিনা সেইটো এটা মানে ডাঙৰ ঘটনা আপুনি মানে বিশ্বাস নকৰিব আমি মিউজিকক লৈ পিনে মানে ভেৰি মাছ ডিচএপইণ্টেড আমাৰ মানে মানুহ সদায় আমি ৰাতিপুৱা ৰাতিপুৱা মিউজিকৰ মানুহ বিচাৰোঁ কোনো কোনে কৰিব কোনে নকৰিব দহটা মানুহৰ লগত ফোনো কৰোঁ জাষ্ট ডাইলত ফোন কৰি মিউজিক ডাইৰেক্টৰৰ নাম্বাৰ খোজোঁ যে কোনোবা মিউজিক ডাইৰেক্টৰৰ নাম্বাৰ আছে যদি দিয়ক সিহঁতি পাঁচ ছয়টামান নাম্বাৰ দিয়ে তাৰপিছত ফোন কৰোঁ সিহঁতি কোনোবা থাকে আপোনাৰ নগাঁও কোনোবা এনেকুৱা বহুত বিভিন্ন ধৰণৰ মানুহ লগ পালোঁ এদিন ৰাতিপুৱা শচীন আমাৰ যিজন এছিষ্টেণ্ট ডাইৰেক্টৰ সি ৰাতিপুৱা মৰ্ণিং ৱাক কৰি আছিলে তে যিজন আমাৰ মিউজিক ডাইৰেক্টৰ আৰ্শাদ দা আৰ্শাদ দাও মানে লগত খোজকাঢ়ি আছে তেওঁৰ মানে এনেকৈ জাষ্ট ইণ্টাৰেকশ্যন আৰু তেওঁ মানে কি হ'ল নাজানো সি ক'লে যে আৰ্শাদ দা আমি এনেকুৱা এটা প্ৰজেক্ট কৰি আছোঁ এনেকুৱা এনেকুৱা মিউজিক লাগে আৰ্শাদ দাই কৈছে ময়ো মিউজিক কম্প'জ কৰোঁ তাৰপিছত আল্টিমেটলি আৰ্শাদ দাৰ লগত আমাৰ কথা হ'ল আৰ্শাদ দাই আমাৰ কনচেপ্টটো বুজিলে প্ৰথম দিনাই মানে আৰ্শাদ দা আৰু আৰ্শাদ দাৰ মই কথা এটা ক'ব বিচাৰিছো হি ইজ চ' পজিটিভ পাৰ্চন অ'কে আৰ্শাদ দা বহুত পজিটিভ পাইছো আৰু
কামৰ প্ৰতি এজ এ প্ৰফেশ্যনেল যিটো আপুনি ক'লে এটিটিউড এটা হি হেজ দ্যাট আৰু সেইটোৰ কাৰণে তেওঁৰ মিউজিকখিনি দৰ্শকে হয়তো যেতিয়া ছিৰিজখন চাব সেই বস্তুটো পাব ফ্লেভাৰটো আপুনি পাব আপুনি ক'তো মনোটোনাস বস্তু এটা নাপায় গোটেই বস্তুখিনি এটা হেৰি পাব না এইকেইটা মই ক'ব লাগিব মানে যেতিয়া ধনজিতহঁতে গুৰপ্ৰীতহঁতে মিউজিক অকণমান কোনোবা এজন ডাইৰেক্টৰে কৰি আনে আনি গুৰপ্ৰীতে একদম এনেকৈ নমস্কাৰ কৰি পেলাই মোৰ ওচৰলৈ লৈ আহে আৰু আহি পেলাই মানে সেই বুকুত হাত দি এনেকৈ থাকে বায়ে ভাল পাব নাপায় পাব নাপায় আৰু নাজানো কিয় মানে সেইটো গুৰপ্ৰীতহঁতৰ মই ৰোল প্লেৰ লগততো ধৰক মানে ক্ৰিয়েটিভ হিচাপে জড়িত নহয় মইতো প্ৰডিউচাৰ হিচাপেহে জড়িত চ' ক্ৰিয়েটিভ হিচাপে জড়িত নহয় যদিও মিউজিকটো যেতিয়া আনে শুনাবলৈ মই গতিকে আমাৰ সকলোৱে আমি সকলোৱে টীম ৱৰ্ক হিচাপে মই ভাবোঁ আমি ধনজিতহঁতৰ পৰা বহুত কথা শিকিব লগা আছে তেওঁলোকে এন এছ ডিয়ানচ হয় গোটেইবিলাকে পঢ়ি শুনি অহা তেওঁলোক বহুত ক্ৰিয়েটিভ পাৰ্চনচ হয় গোটেই টীমটো আৰু তেওঁলোকে ইমান কষ্ট কৰি এটা প্ৰডাক্ট আপোনালোকৰ আগলৈ উলিয়াই দিছে আপোনালোকে গমেই পাইছে তাৰপিছত আৰু এটা ইণ্টাৰেষ্টিং কথা আছে তেওঁলোকৰ ক'ভিডো হৈ গ'ল একেবাৰে শেষত মানে যেতিয়া প্ৰজেক্ট শেষ হ'ল ছাউণ্ড ডিজাইন শেষ হ'ল এই গোটেই ষ্ট্ৰাগলবিলাক শেষ হৈছে আৰু এতিয়া প্ৰজেক্টটো মানে ফাইনেলি মানে প্ৰজেক্টটো ৰিলিজ হ'ব আৰু আজি প্ৰিমিয়াৰ কৰিছো তেওঁলোকৰ গোটেই টীমটোৰ কভিড হৈ গ'ল তাৰপিছত আকৌ তেওঁলোকে কভিডৰ লগত যুঁজিব লগা হ'ল মানে তেওঁলোকৰ অবিৰত সংগ্ৰাম গতিকে আমি বহুত কথা পাতিলোঁ ধনজিত আৰু আমাৰ কথাৰ মাজে মাজে আমি অকণমান আমাৰ ৰোল প্লেৰ ট্ৰেইলাৰ্ছ আৰু বাকী আমি কিছুমান বস্তু আপোনালোকক দেখুৱাম কিন্তু গোটেই ৰোল প্লে নামৰ যিখন ৱেব ছিৰিজ হয় সেইখন যদি আপোনাৰ চাবলৈ মন আছে তেতিয়াহ'লে আপুনি নিৰি নাইন নামৰ এপটো ডাউনলোড কৰিব লাগিব প্লে ষ্ট'ৰত গৈ পেলাই আপুনি নিৰি নাইন চাৰ্চ কৰিলে পাব এপ ষ্ট'ৰত গ'লেও আপুনি নিৰি নাইন চাৰ্চ কৰিলে পাব এপটো ডাউনলোড কৰিব ডাউনলোড কৰাৰ পিছত তাতে কিছুমান ফ্ৰী কণ্টেণ্ট আছে সেইখিনিও আপুনি চাব পাৰে আৰু ৰোল প্লে যিহেতু নতুন কণ্টেণ্ট আমি নতুনকৈ ৰিলিজ কৰিছোঁ গতিকে ৰোল প্লে চাবলৈ হ'লে 199 মিনিমাম পইচা দি আপুনি তিনিমাহৰ কাৰণে 199 দেই এবাৰৰ কাৰণে নহয় তিনিমাহৰ কাৰণে 199 পইচা দি আপুনি ছাবস্ক্ৰাইব কৰিব লাগিব তাৰপিছত আপুনি ৰোল প্লে আৰু বহুত ছিৰিজ আছে সেইখিনি আপুনি চাওক উপভোগ কৰক আৰু এটা কথা মই ক'ব খুজিম ভাৰতৰ বিভিন্ন ঠাইৰ পৰা ইমান কষ্ট কৰি কেইজনমান যুৱ প্ৰতিভাই আহি অসমৰ নিচিনা ধুনীয়া ঠাইখনত কষ্ট কৰি থাকি তেওঁলোকে কিমান কষ্ট কৰি থাকিলে আপোনালোকে কাহিনী শুনিছে তেওঁলোকে ঘৰ ভাড়া দিব নোৱাৰা এনেকুৱা অৱস্থা হয় কেতিয়াবা কেতিয়াবা তেওঁলোকে এসাজ খায় কেতিয়াবা এসাজ নাখায় কেতিয়াবা তেওঁলোকে অলপমান মানে ফল মূল চলমূল কিবা খাই পেলাই গোটেই দিনটো কটাই দিয়ে এনেকৈ কাম কৰিছে তেওঁলোকে ইমান কষ্ট কৰি কাম কৰিছে আৰু দেখিলে আপোনালোকে যে তেওঁলোকে আৰ্ট ডাইৰেকশ্যনৰ কথাৰ পৰা আৰম্ভ কৰি মিউজিক ডাইৰেকশ্যনৰ পৰা আৰম্ভ কৰি গোটেইবিলাকত মানে মিউজিক ডাইৰেক্টৰ যিজনে কাম কৰিছে সেই তেওঁ খুবেই ভাল কাম কৰিছে কিন্তু তেওঁ মানে যথেষ্ট ছাবচিডাইজড এটা পইচাত কাম কৰিছে গতিকে সকলোৱে তাৰমানে পইচাক মানে হয় ডেফিনেটলি পইচা লাগিব কিন্তু মানে ইয়াৰ পৰা কিমান বেছি পইচা ঘটো সেই উদ্দেশ্যৰে কাম কৰা নাই কিমান ভাল কাম এটা কৰোঁ সেই উদ্দেশ্যৰে কাম কৰিছে গতিকে তেওঁলোকৰ কাৰণে আপোনালোকৰ হাততালি যেনেকৈ মানে সকলো আৰ্টিষ্টে যেতিয়া ষ্টেজত পাৰফৰ্ম কৰে দৰ্শকৰ হাততালি তেওঁলোকৰ কাৰণে আশীৰ্বাদ এতিয়া আপোনালোকে ৰোল প্লে যিখিনি আৰ্টিষ্ট ইমান কষ্ট কৰি কাম কৰিছে নিৰি নাইনত আপোনালোকে তেওঁলোকৰ প্ৰডাক্টটো চাই যদি ভাল পায় তাত এটা ভোটিং ছিষ্টেম আছে ভোটিঙৰ ষ্টাৰ আছে তাতে আপোনালোকে ভোট কৰিব সেইবিলাকে তেওঁলোকে তেতিয়া গম পাই যাব যে ৰাইজে আমাক কিমান ভাল পাইছে আৰু সেইখিনি গম পোৱাৰ পিছত তাৰপিছত আপোনাৰ গোটেই কথাখিনি এনেকুৱা হ'ব ৰাইজক মই এতিয়া জনাব খুজিছোঁ ধনজিত তুমিও মন দি শুনা এই ভোট যেতিয়া অধিক হ'ব আৰু আমি আশা কৰা ধৰণেৰে ভোটিং পাম তেতিয়া ৰোল প্লেৰ ছেকেণ্ড ছিজন নিৰ্মাণ কৰা হ'ব গতিকে আপোনালোকৰ ভোটিঙৰ ওপৰত এই কষ্ট কৰা আৰ্টিষ্টকেইটাৰ মানে ভৱিষ্যতৰ কামটো নিৰ্ভৰ কৰিছে আৰু আপোনালোকেও ইমান ধুনীয়া বস্তু এটা আকৌ এবাৰ চাব পাব ভৱিষ্যতলৈ কি হৈ গ'লগৈ যদি আপোনালোকে ভোট কৰি তেওঁলোকক ছাপৰ্ট কৰে আৰু ইয়াতে মই অডিয়েঞ্চখিনি ক'ব বিচাৰিছোঁ ৰোল প্লেখন ফাৰ্ষ্ট ছিজন চালে আপোনালোকে ছেকেণ্ড ছিজন চাবই লাগিব মানে আমি তেনেকৈ বনাইছোঁ একচুৱেলি চ' আমাৰ প্ৰথম উদ্দেশ্য আছিলে যে আমি কোৱালিটি ৱৰ্ক কৰিম চ' ফৰ দেট আমি 15 দিনৰ এটা ৱৰ্কশ্বপো কৰিছিলোঁ প্ৰথমতে মানে যেতিয়া আমি ডাইৰেক্ট আহি ছেটত অহা নাই তাৰমানে আমি প্ৰথমতে 15 ডেজ ৱৰ্কশ্বপ কৰিছোঁ গোটেই আৰ্টিষ্টখিনি ইনফেক্ট ডি অ' পিৰ পৰা আদি কৰি গোটেই মানুহখিনি 15 ডেজ সেই ঘৰটোত যে ক'লো 25টা মানুহ থকা বুলি তাতে আমি এজ এ গোটেই টীম 25 দিন ৱৰ্কশ্বপ কৰিছোঁ
আমার উছরতে উজান বাজার মাছৰ হে বজাৰখন আছিল তেও যিজনি আমার এই ক্যারেক্টারটো কৰিছে সোনিয়া ভরদ্বাজ তেও ন্যাশনাল স্কুল অফ ড্রামা সিকিমৰ পৰা পাস আউট তো এনএসডিএন আর্টিস্ট শি ইজ ভেরি ডেডিকেটেড আৰু বহুত ভাল কাম কৰিছে আপোনালোকে মানে সিরিজখন চালে গমে পাব তেও ডাইরেক্টরে সদায় কৈছিলে যে তুমি মাছ বজাৰত যোৱা তাতে মাছ কাটা মাছৰ মানুহখিনিক চিনাকি হোৱা তো তাই সদায় মানে মোর মার কেইখনমান শাড়ি তাই মানে মাছ মাছ করে পেলালে সদায় রাতেপা তাই শাড়ি পিন্ধে আর মাছর বজারে গুছি যায় চাও মই মানে আর্টিস্ট এগৰাকী সো সি ইজ এ পাস আউট ফ্রম এনএসডি সিকিম সো তারপরা পাস আউট এগৰাকী আর্টিস্ট কিন্তু রোলটো পারফেক্ট করবর কারণে তেও মাছ বজারে গৈছে কেনেকে মাছ কাটে চাইছে মাছ কটা মানুহৰ সতে বহিছে বহি মাছ কটা শিকিছে মানে দিস ইজ কল ডেডিকেশন গতিকে আমি আমির খানের কথা কওঁ আমি আমির খানে যিটো ক্যারেক্টার করে পারফেকশনিস্ট বুলি আমির খানক কোৱা যায় আৰু পারফেক্টলি ক্যারেক্টারটো কৰিবৰ কাৰণে আমির খানে কি কি কষ্ট করে সেই কথাবোৰ আমি গসিপ কৰোঁ কিন্তু আমার মাজতো সোনিয়া ভরদ্বাজ নিচিনা এক্ট্রেস আছে আর্টিস্ট আছে ধনজিত ঠতৰ নিচিনা মানে আর্টিস্ট আছে যি সঁচাকৈ সেই কামখিনি নিজেই কৰি প্ৰেক্টিচ কৰে আৰু সাজুৰ কথা ক'বই নালাগে সাজু আমাৰ সকলোৰে ফেভৰেট এক্টৰ হয় ময়ো খুব ভাল পাওঁ সাজুৰ কাম সো সাজুৱে ইমান সাজুৱেও সেই মাছ বজাৰত গৈ সাজুৱে যেনেকুৱা ধৰণৰ এটা কেৰেক্টাৰ কৰিছে ৰোল প্লেখনত হয় সাজুদাৰ কামটো চালে মানে আপুনি সাজুদাৰ যিটো এটা নৰ্মেল সিৰিয়েলত কৰে আপুনি হেতুতকৈ বহুত কমপ্লিটলি ডিফৰেণ্ট আৰু এটা কথা আৰু এজন আৰ্টিষ্ট তেওঁ মানে মুন হেৰি মুন্না নহয় আৰু এজন আপোনাৰ মিয়া ভাই কেৰেক্টাৰটো মানে কেইটামান বস্তুত মই চাই আছো যে মিয়া ভাই ডাইলগটো কোৱা নাই কিন্তু যিটো এক্সপ্ৰেচন সো মানে সেই এক্সপ্ৰেচনটোৱে এনটায়াৰ কথাটো কৈয়েই দিছে আৰু তাৰমানে হয় সঞ্জীৱ বুঢ়াগোহাঁই তেওঁৰ নাম আমি সঞ্জীৱ ছাৰ বুলি মাতো সঞ্জীৱ ছাৰে ইমান ধুনীয়া কাম কৰিছে সিৰিয়াছলি আপুনি মানে চালে এনে সেই একদম হলিউডৰ টাইপ মানে ফিল এটা পাই যাব যিখিনি মানে কাম দেখাইছে তেওঁ গোটেই ফিল্ম মানে গোটেই সিৰিজখনত বহুত ডাইলগছ নাই কিন্তু যিখিনি চিনতে তেওঁ আছে মানে সেই চিনটো মানে তেওঁ একদম পুৰা লৈ গৈছে আৰু কেৰিয়াৰ আউট কৰি লৈ গৈছে মানে আৰু আৰু ৰিয়া তাই মানে যিটো কেৰেক্টাৰ কৰিছে সেইটো কেৰেক্টাৰ মানে সি ইজ ফ্ৰম দিল্লী ইয়াত অসমত আহি থাকি লৈছে তেওঁ মানে ভিতৰত এটা তেওঁৰ এটা চাইকলজিকেল এটা ট্ৰমা এটা আছে সেইটো ইমান তাইওতো বহুত ৰিহাৰ্চেল কৰিছে চাগে একচুৱেলি হে কলো না 15 ডেজৰ যিটো আমাৰ ৱৰ্কশ্বপ আছিলে বা ইচ এণ্ড এভৰি এক্টৰে মানে কাম কৰিছে গোটেই হে এতিয়া তেওঁৰ যিটো চাইকলজিকেল মই এটা ক'ব বিচাৰিছোঁ তেওঁ কিছুমান দিন 4-5 দিন ৰুমৰ ভিতৰতে বন্ধ হৈ থাকে মৰি যোৱা বুলি ক'লেতো মৰি যোৱাৰ ফিলিংটো আনিব নোৱাৰো কিন্তু সেই বস্তুটো এক্সপিৰিয়েঞ্চ কৰিবৰ কাৰণে দেৰ ইজ অল্টাৰনেটিভ থিংছ যিটো আমি মেথড এক্টিং বুলি কওঁ দিনটো কিন্তু মানে গোটেই দিনটো পানী নাখায় বা কেতিয়াবা গোটেই দিনটো ভাত খাব নিদিয়ে ডাইৰেক্টৰে এনেকুৱা কৰে কেতিয়া তাৰ কিছুমান এনেকুৱা চিন আছে যে বেয়াৰ ফুট চলিব দৌৰিব লাগে বা খোজকাঢ়িব লাগে আপুনি চিনবোৰ চালে গম পাব পটককে এজন আর্টিস্টে গৈ পিনে ৰাস্তাত দৌৰি দিয়াটো একদম সম্ভৱ নহয় তেওঁ খাৰগুলিৰ পৰা গুৱাহাটী ক্লাবলৈকে খালী ভৰিৰে খোজ কাঢ়িছে কাৰণ কেৰেক্টাৰটোৱে অকণমান খালী ভৰিৰে খোজ কঢ়া চিন আছে গতিকে এইবিলাক কয় ডেডিকেশ্যন গতিকে এইখিনি আমি আৰ্টিষ্টৰ পৰা এইবিলাক শিকিব লাগিব গতিকে ইমান যিহেতু তেওঁলোকে কষ্ট কৰিছে গতিকে অৱশেষত মই এটাই কথা ক'ম মানে যে আপোনালোকে আশীৰ্বাদ কৰক আপোনালোকে এই টীমটোক আশীৰ্বাদ কৰক আপোনালোকৰ আপোনালোকে যদি চাই আপোনালোকে যদি ছাপোৰ্ট কৰে সেইটোৱে আপোনালোকৰ আশীৰ্বাদ হ'ব আমি ধনজিত সামৰিব লাগিব গতিকে আমি সকলোকে মানে ধনজিত আৰু মই একেলগে সকলোকে নমস্কাৰ জনাইছোঁ আৰু অনুৰোধ জনাইছোঁ যে আপোনালোকে ৰোল প্লে চাই আপোনালোকৰ ফিডবেক ভোটিঙৰ জৰিয়তে নিৰ্ণায় নেপত নিশ্চয় দেখুৱাব ধন্যবাদ